মামাৰ কথামতে গুৱাহাটীত উপস্থিত 46 গৰাকী ভাগিন সতিয়া সমষ্টিৰ হাতিংগা সাহবাগিছা আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰা আহিছে ভাগিনসকল ভাগিনে চালে আইআইটি গুৱাহাটী তারকা গৃহ চিৰিয়াখানা কলাক্ষেত্ৰ বিজ্ঞান ভৱন মামাৰ সৈতে নিখা ভাগিনৰ আহাৰ গ্ৰহণ বিগত বৰ্ষৰ 26 মেত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই উদ্বোধন কৰিছিল হাতিংগা সাহবাগিছাৰ আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয় ছাত্ৰ-ছাত্ৰীয়ে মধ্যাহ্ন ভোজনতো অংশ লৈছিল মুখ্যমন্ত্ৰীয়ে ছাত্ৰ-ছাত্ৰীয়ে হোৱা বিভিন্ন কথাবাৰ্তাৰ মাজত ছাত্ৰ-ছাত্ৰীসকলক গুৱাহাটী ভ্ৰমণৰ প্ৰতিশ্ৰুতি দিছিল মুখ্যমন্ত্ৰীয়ে সেয়েহে মুখ্যমন্ত্ৰীৰ কথামতে তিনিদিনীয়া কাৰ্যসূচীৰে গুৱাহাটীত উপস্থিত হ'ল 46 গৰাকী ভাগিন দেওবাৰৰ দিনটোত ভাগিনে ঘূৰিলে গুৱাহাটী পৰিদৰ্শন কৰিলে পৰ্যটন ক্ষেত্ৰ নিখালৈ মামাৰ সৈতে গ্ৰহণ কৰিব আহাৰ মামাক লগ পাবলৈ আনন্দত আত্মহাৰা ভাগিন মামাৰ ওচৰত ভাগিনে পৰিৱেশন কৰিব ঝুমুৰ টুচুকে আদি কৰি বিভিন্ন গীত নৃত্য খুব ভাল লাগিছে আৰু বহুত ভাল লাগিছে মামাই আমাক মাতিছিলে আমাক আৰু ইয়াত আহি পেলাই আমাক বহুতেই ভাল লাগিছে বিভিন্ন জেগা দেখিলোঁ আৰু এতিয়া দেখিবৰ কাৰণে আছে মামাৰ লগত আমি মিলিম লগ পাম বহুত ভাল লাগিছে মামাই আমাক কথা দি কথা ৰাখিছে নেদেখা বস্তুকেইটা চাইছোঁ বহুত ভাল লাগিছে আৰু কম মামাৰ লগত নাচিম এতিয়ালৈকে আই আই টি গুৱাহাটী গ'লা আৰু তাৰকা গৃহত আহিছা আৰু ইয়াৰ পিছত ক'ত যাবা ইয়াৰ পিছত আমি চায়েন্স মিডিয়াম যাম আৰু চিৰিয়াখানা যাম তাৰপৰা মামা ঘৰ বৰ ভাল লাগিছে আমাৰ আগতে ফাৰ্ষ্ট মানে কলা ক্ষেত্ৰত আছিলোঁ তাৰ বহুত বিভিন্ন ধৰণৰ মানে দেখালে বহুত ভাল লাগিলে আৰু চি এমৰ ঘৰত যাম বুলি মই আশা কৰিছোঁ আৰু মামাক বহুত বহুত ধন্যবাদ আমি মামাৰ লগত নাচিম আমি ঝুমুৰ গাম তাৰপিছত ঝুমুৰৰ পিছত তাৰপিছত টুচু আছে তাৰপিছত এইবিলাক আমাকো মানে বহুত ভাল লাগিছে কথা দি কথা ৰখাৰ বাবে মুখ্যমন্ত্ৰীক ধন্যবাদ জনালে বিদ্যালয় কৰ্তৃপক্ষয়ো ভাগিনসকলক গুৱাহাটীলৈ নিমন্ত্ৰণ জনায় গুৱাহাটী দেখুৱাৰ উপৰিও তেওঁৰ বাসগৃহত নৈশ আহাৰ গ্ৰহণৰ বাবে নিমন্ত্ৰণ জনাইছে সেয়েহে আমাৰ ছাত্ৰ ছাত্ৰীসকল বহুত উৎফুল্লিত হৈছে আৰু তেওঁলোকে অধীৰ আগ্ৰহেৰে বাট চাই ৰৈছে যে আজি সন্ধিয়া কেনেকৈ তেওঁলোকে মৰমৰ মামাক লগ পায় ভিডিঅ' জাৰ্ণেলিষ্ট কাকলি কাকতিৰ সৈতে প্ৰবাল ডেকাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত